আজি আমাৰ গেষ্ট আহিছিল ডিনাৰত আৰু গুৱাহাটীত ইমানেই ধূলি চাওক না মোৰ পিম্পল উঠা ষ্টাৰ্ট কৰিছে এয়া বনালোঁ চিলি চিকেন আৰু জানে যে আজিকালি যেতিয়া আমাৰ ঘৰত গেষ্ট আহিব বুলি কয় মই মাৰ পৰা ৰেছপনচিবিলিটিখিনি লৈ লওঁ আৰু মাক কওঁ যে ৰ'বা মই বনাম তুমি মোক চাই থাকিবা মই যিহেতু জ্বলা খাই বহুত ভাল পাওঁ সেইকাৰণে মই ভোট জলকীয়াও দি দিলোঁ আৰু কৰ্ণফ্ল'ৰটো দিওঁতে অলপ পৰি গ'ল মানে অলপ মই কামো বঢ়াওঁ মোৰ চিলি চিকেন ৰেডি হৈ গ'ল আৰু মায়ে বনালে চিতাল মাছ মই অলপ মাটনো বনালোঁ দেই